ND24 চাই থকাৰ বাবে আপোনাক ধন্যবাদ আৰম্ভ কৰিছো কথন বিক্ষণ মই এঞ্জেলা চাংমাই এতিয়া নিৰ্বাচনৰ বতৰ মাজৰ মাত্ৰ কেইটামান দিন নিৰ্বাচনলৈ আৰু সকলো এতিয়া ব্যস্ত হৈ পৰিছে নিৰ্বাচনী প্ৰচাৰত কি শাসক কি বিৰোধী সকলোৱে নিৰ্বাচনী প্ৰচাৰত লাগিছে এতিয়া ৰাজ্যৰ চৌদিশে নিৰ্বাচনৰ গৰম বতাহ বলিছে প্ৰত্যেকৰে টাৰ্গেট ভোটাৰ সেয়া পুৰুষ ভোটাৰে হওক বা মহিলা ভোটাৰে নহওক কিয় ভোটাৰক আকৃষ্ট কৰিবলৈ ন কৌশল প্ৰতিগৰাকী ৰাজনীতিবিদে অৱলম্বন কৰা আমি দেখিবলৈ পাইছোঁ সেই খবৰ প্ৰতি মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আহিছোঁ কিন্তু তাৰ মাজত পুৰুষ ভোটাৰ মহিলা ভোটাৰ তাৰ মাজত একাংশ ভোটাৰ যেন ক'ৰবাত ৰৈ গৈছে মই তৃতীয় লিংগৰ ভোটাৰসকলৰ কথা ক'ব বিচাৰিছোঁ সচেতন ভোটাৰ এইবাৰৰ যদি আমি চাওঁ তালিকাখন যিহেতু ইতিমধ্যে চূড়ান্ত তালিকা প্ৰকাশ হৈছে সেই চূড়ান্ত তালিকাত 343 গৰাকী তৃতীয় লিংগৰ ভোটাৰ যিসকলে ভোটদান কৰিব এই 2026 বৰ্ষৰ বিধানসভাৰ নিৰ্বাচনত এতিয়া সেই ভোটাৰসকল কেনেকৈ সাজু হৈছে কটন বিশ্ববিদ্যালয়ৰ একাংশ উচ্চ শিক্ষিত যুৱক যুৱতী মোৰ সৈতে আছে আজি তেওঁলোকৰ জৰিয়তে কিছু কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম আজিৰ কথন বিক্ষণ কিছু সুকীয়া তৃতীয় লিংগক প্ৰতিনিধিত্ব কৰি তেওঁলোকে বহুখিনি কথা আপোনালোকক জনাব আমি ৰাজনীতি আৰু তৃতীয় লিংগ বুলি যদি কওঁ বহু বেছি উদাহৰণ নাই যদিও যিকেইটা উদাহৰণ আছে সেইকেইটা উদাহৰণে আমি ভাবোঁ যে তৃতীয় লিংগক প্ৰতি মুহূৰ্তত প্ৰতিনিধিত্ব কৰি সেইসকলক আসলতে গৌৰৱান্বিত কৰি আহিছে আমি যদি একেবাৰে ভাৰতবৰ্ষৰ প্ৰেক্ষাপটৰ কথা আৰম্ভ কৰোঁ বিশ্বৰ প্ৰেক্ষাপটৰ কথা মই ক'বলৈ নাযাওঁ ভাৰতবৰ্ষৰ প্ৰেক্ষাপট যদি চাওঁ 1998 চনত শবনম মুছীয়ে প্ৰথমে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু সেই তেতিয়া 1998 চনত প্ৰথমবাৰ বাবে তৃতীয় লিংগৰ প্ৰথমগৰাকী ভাৰতবৰ্ষৰ তেওঁ বিধায়ক হ'বলৈ সুযোগ সুবিধা পাইছিল প্ৰথমগৰাকী বিধায়ক আছিল 2003 চনলৈকে তেওঁ দায়িত্ব পালন কৰিছিল তাৰ পিছৰ বছৰ তেওঁ নিৰ্বাচনত কিন্তু অৱতীৰ্ণ হৈছিল আৰু তাৰ পিছতো তেনে বহু আছে উদাহৰণ বহু আছে 2025 বৰ্ষত যদি আমি চাওঁ 2025 বৰ্ষতো বিহাৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল প্ৰীতি কিন্নৰে তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল ৰাইজৰ যথেষ্ট সমাদৰ আছিল আৰু শেহতীয়াকৈ আৰু এটা খবৰ যে 2026 বৰ্ষত আৰু এগৰাকী আছিল মেনকা গুৰুস্বামী তেওঁ ইতিমধ্যে ৰাজ্যসভালৈ মনোনীত হৈছে বিনা প্ৰতিদ্বন্দ্বিতাৰে গতিকে সেই ৰাজনীতিৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰা তৃতীয় লিংগৰ সেইসকলেও আচলতে ভিন্ন মুহূৰ্তত প্ৰতিগৰাকী তৃতীয় লিংগৰ লোকক প্ৰতিনিধিত্ব কৰে আজি সেইসকল ভোটাৰক লৈ আমি কথা পাতিম তেওঁলোকৰ যিহেতু মতদান কৰিবলৈ সাজু হৈছে গতিকে তেওঁলোকৰ ভিতৰত থকা বহু সমস্যা বহু দাবী আজিৰ পৰ্যন্ত যিবোৰ পূৰণ হোৱা নাই সেইসমূহক লৈ আজি কিছু কথা আলোচনা কৰিব আমি বিচাৰিছোঁ গতিকে আহক আমি অনুষ্ঠানটি আজি আৰম্ভ কৰোঁ কিছু সুকীয়া আদি অনুষ্ঠান মই নমস্কাৰ অনুষ্ঠানৰ মাজলৈ প্ৰথমে স্বাগতম জনাইছোঁ কি খবৰ ভালে আছা ভালে আছোঁ কেনেকুৱা বিশ্ববিদ্যালয়ৰ কাম কাজ কেনেকুৱা চলি আছে ক্লাছ চলি আছে ইলেকশ্যন পালেহি বেছি দিন নাই সেইটোৱে এতিয়া ইলেকশ্যনলৈ সাজু হৈছা নিশ্চয় ভোটাৰ হিচাপে হৈছোঁ আমি আজি তৃতীয় লিংগৰ কথা বিশেষভাৱে পাতিম গতিকে এই বিষয়টোৰ ওপৰত মোৰ প্ৰথমে মই তুমি বুলিয়ে সম্বোধন কৰিছোঁ যিহেতু আমি প্ৰায় সমবয়সৰে হ'ম বা অকণমান ডাঙৰ বা সৰু হ'ব পাৰোঁ গতিকে মই তুমি বুলিয়ে কৈছোঁ তোমাৰ ধাৰণাটো কেনেকুৱা এগৰাকী ভোটাৰ হিচাপে তৃতীয় লিংগৰ ভোটাৰৰ মই অকণমান অনুভৱ জানিব বিচাৰিছোঁ মানে প্ৰথম কথাটো মই অলপমান যদি ষ্টাৰ্টিঙৰ পৰা যাওঁ তৃতীয় লিংগ ক'লে মানে অলপমান এনেকুৱা যে থাৰ্ড জেণ্ডাৰ ন তো যদি তেখেত থাৰ্ড জেণ্ডাৰ হয় ফাৰ্ষ্ট জেণ্ডাৰ কোন হয় মেন হয় মানে বা যোনটো মতা মানুহ হয় ফাৰ্ষ্ট মানে প্ৰথম হেৰি বুলি কওঁ তো সেনেকৈ ক'বলৈ গ'লে তৃতীয় লিংগৰ জেগাত আমি ট্ৰান্স ৱমেন বা ট্ৰান্স মেন বা ট্ৰান্সজেণ্ডাৰ বুলি ক'ব পাৰোঁ আৰু অসমীয়াতো ৱৰ্ডছ আছে চাগে তাৰ কাৰণে তো সেইটোৱে ইমানেই ৰিপ্ৰেজেণ্টেশ্যন নাই আমাৰ ভোটিঙত বা ইলেকশ্যনত বা য'তে নহওক মানুহ মানে ওলাই আহিব পৰা নাই যোনবোৰ ট্ৰান্স ৱমেন বা ট্ৰান্স পিপল হয় সিহঁতে ৰিপ্ৰেজেণ্টেশ্যনে নাই সিহঁতৰ আৰু যেতিয়া আমি কলেজৰ কথা পাতোঁ বা যেতিয়া ইলেকশ্যনছৰ কথা পাতোঁ যেতিয়া ৰিপ্ৰেজেণ্টেশ্যন নহয় এতিয়া পলিচিটো যোনটো চেঞ্জ হয় বা পলিচি লেভেলৰ যোনটো চেঞ্জ হ'ব লাগে সেই চেঞ্জেছটো আহিব নোৱাৰে বিকজ ৰিপ্ৰেজেণ্টেশ্যন মানে আপোনাৰ পলিটিক্সত বহি এটা মতা মানুহে বা এটা মাইকী মানুহেহে বনাই আছে ন যোনটো পলিচি হয় তো ট্ৰান্স ৱমেনৰ কাৰণে বা ট্ৰান্স মেনৰ কাৰণে পলিচি নাই সেইটো কাৰণে এইটো ইম্পৰ্টেণ্ট হয় যে ৰিপ্ৰেজেণ্টেশ্যনটো হওক যাতে সিহঁতে ভোটো দিব পাৰে আৰু সিহঁতে আহিব পাৰে এতিয়া আমাৰ কটনতে যদি চাবলৈ যায় মেন আৰু ৱমেনৰ কাৰণে ৱাশ্বৰুম আছে বাট ট্ৰান্স পাৰ্চনৰ কাৰণে ৱাশ্বৰুম নাই আৰু চেঞ্জিং ৰুম বা গাৰ্লছ কমন ৰুম যোনটো হয় বইজ কমন ৰুম ট্ৰান্স কমন ৰুম বুলি একো নাই তাত চ' যেতিয়া এজন ট্ৰান্স পাৰ্চনে কলেজত আহিব তেতিয়া তেখেতৰ কাৰণে একো স্পেচে নাই মানে ক'বলৈ গ'লে কি সিহঁতে কি কৰিব বা কেনেকৈ পঢ়িব বা কলেজত কেনেকৈ আহিব চ' সেইটো কাৰণে ইলেকশ্যনত যোনটো ভোটিং হয় সেইটো মানে বেছিকৈ যাব লাগে আৰু ৰিপ্ৰেজেণ্টেশ্যনো বেছিকৈ হ'ব লাগে সুন্দৰ কথা এটা উল্লেখ কৰিছে যে প্ৰতিনিধিত্ব কৰিবলৈ কোনোবা লাগিব যেনেকৈ শবনম মুছীয়ে পাৰিছিল বা তেনেকৈ ৰূপসানা ৰেড্ডিয়ে পাৰিছিল ঠিক তেনেকৈ এতিয়া মেনকা গুৰুস্বামী সাজু হৈছে এনেকুৱা আৰু প্ৰয়োজন আছে নহয় জানো সেনেকুৱাটো অসমত কেতিয়াবা সম্ভৱ হ'ব নেকি
সম্ভৱ হ'ব বাট সিহঁতক সেইটোৱে এডুকেশ্যনলি আপলিফ্ট কৰিব লাগিব মানে সিহঁতক ওলাই আনিব লাগিব বাহিৰত কাৰণ বহুতে ওলাই আহিব নিবিচাৰে ওলাই আহিব নিবিচৰা আজি কাৰণ এটা আমি বিভিন্ন সময়ত দেখোঁ যে আমি সমতাৰ কথা খুব কৈ থাকোঁ ভাষণত ঠিকেই কোৱা যায় কিন্তু তাক প্ৰকৃতাৰ্থত যদি আমি চাওঁ সেই সমতাটো সেই মৰম সেই আদৰ একেধৰণে ট্ৰান্সক দিয়া নহয় কিয় দিয়া নহয় বুলি তুমি ভাবা সমান দৃষ্টিৰে চোৱা নহয় কাৰণ ৰিপ্ৰেজেণ্টেশ্যনে নাই ন পলিচিয়ে নাই কলেজত কেতিয়াও নাহে সিহঁতে আৰু এটা আছে কি মানে সেইটো যেনেকৈ আপুনি তৃতীয়লিংগ বুলি ক'লে ন তো তৃতীয় মানে কি হয় আৰু সিহঁতে থাৰ্ড জেণ্ডাৰটো হ'ব নোৱাৰে ন তো থাৰ্ড হিচাপে চোৱা হয় সিহঁতক সদায় ট্ৰান্সৰ হিচাপে চোৱা নহয় বা সেইটো হিচাপে ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন নাই সেইটোৱে সমতাৰ কথাখিনি ক'লে ট্ৰান্সজেণ্ডাৰক লৈ আচলতে বহুখিনি সময়ত আলোচনা কৰি থকা হয় কিন্তু তাৰ পাছতো ক'ৰবাত নহয় ক'ৰবাত এওঁলোকে সুবিধাখিনিৰ পৰা বঞ্চিত হয় আৰু এটা কথা থাকে যে প্ৰথম নিজৰ ওচৰত এখন যুঁজ চলে মোৰ যদি ভুল হোৱা নাই যে প্ৰথম যুঁজখন নিজক চিনি পোৱাত নিজক বাছনি কৰোঁতে বহু সময় পাৰ হৈ যায় আৰু সেই কথাষাৰ যে মই ট্ৰান্স হয় এই কথাষাৰ মাক দেউতাকক কওঁতেও বহু সময় পাৰ হৈ যায় যদি পিতৃ মাতৃয়ে মানি লয় কথাটো একচেপ্ট কৰে তেতিয়াতো বাৰু ভাল কথা যদি নলয় তেতিয়াহ'লে আৰু এখন যুঁজ সেই যুঁজখনত আপোনালোকো যুঁজিবলগীয়া হয় নিশ্চয় হয় এতিয়া কথাটো হৈছে কি এডুকেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু তো সেইটো খালি এডুকেশ্যনত খালি কিতাপৰ সহায়ত নহয় কিন্তু মৰেল ভেলিউজো থাকিব লাগে আৰু সেইটো মাক বাপেকৰ তাতেও থাকিব লাগে এটা নতুন জেনেৰেশ্যনৰ থাকিব লাগে ইউথৰ পৰা আৰম্ভ কৰিব লাগে বস্তুটো এতিয়া ট্ৰান্সজেণ্ডাৰ হওক বা এনি গে হওক বা লেছবিয়ানছ হওক বাট এনি ওৱান ফ্ৰম দ্য কুৱেৰ ছ'চাইটি যোনেই নহওক কিয় আৰু বহুত এলাইজো থাকে ছাপৰ্টাৰ্ছ কি দে আৰ ষ্ট্ৰেইট ধৰক বা মানে আপুনি যোনটো মতা মানুহ বুলি কয় মাইকী মানুহ বুলি কয় সেনেকৈ আৰু কিন্তু ছাপৰ্টাৰ্ছ বহুত থাকে এতিয়া সেইটো আই থিংক আপুনি যোনটো ক'লে কি নিজৰ ভিতৰত যুঁজটো সেইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু বস্তুটো কি মানে নিজে প্ৰথমতে আপুনি ৰেকগনিশ্যন থাকিব লাগে একচেপ্টেঞ্চ থাকিব লাগে আৰু মাক বাপেকেতো বুজি পালেতো ভাল কথা আৰু নাপালে আৰু এটা হেৰি হয় কি মই এইটো কৰি ল'ম সেইটো কৰি ল'ম এইটো চব সেইটো প্ৰব্লেমেটিক বস্তু আজিয়ে হয়তো আৰু আহিব বিচাৰিছিল যদিও কেমেৰাৰ আগত আহিবলৈ নোৱাৰে আজিৰ দিনটো এটা উদাহৰণ নহয় জানো এনেকৈ হয়তো পিছ পৰি আপোনালোকৰ সৈতে ঠিকেই কথা পাতিব এদিন কিন্তু সন্মুখত আহি ক'বলৈ এতিয়াও ভয় শংকা এটা আছে কিন্তু সেইটো হয় আপুনি যেনেকৈ ক'লে কথাটো বহুতজন আহিছিলে আপুনি ক'ব গ'লে 20-30জন মানুহে আহিছিলে কিন্তু লাষ্টত গৈ থৈ গাড়ী 10-12মান থাকিল আৰু তাৰ ভিতৰত আপোনাক কৈ আছিল ব্লাৰ কৰি দিয়ক বিকজ ইটছ নট বিকজ সিহঁতৰ কিবা প্ৰব্লেম আছে বাট সিহঁতৰ ভয় বোলা বস্তুটো আছে আই থিংক দে আৰ ফিয়াৰলেছ সিহঁতৰ দে আৰ নট ফিয়াৰফুল ইটছ এবাউট দ্য ছ'চাইটেল প্ৰেছাৰ কি আমাক কি বুলি টেগ এটা দিব আমি কি থাৰ্ড জেণ্ডাৰ পৰি যাম এতিয়া থাৰ্ড জেণ্ডাৰটো সিহঁতে থাৰ্ড জেণ্ডাৰ বুলি নকয় ছ'চাইটিটো থাৰ্ড কেটেগৰী বুলি ভাবে সেইটো এটা চুপিৰিয়ৰ কেটেগৰী ছেকেণ্ডেৰী কেটেগৰী থাৰ্ড কেটেগৰী সিহঁতক মানুহ বুলিয়ে নাভাবেগৈ তো সেইটো ছ'চাইটেল প্ৰেছাৰটো পোৱাতকৈ সিহঁতে চুকত কৰ্নাৰ্ছত শ্বেডোছত থকা বেছি ভাল পায় সেইকাৰণে এটা দাবী এনেকুৱা উত্থাপন বহু সময়ত হৈ আহিছে যে তেওঁলোকৰ সুৰক্ষাৰ কাৰণে ব্যৱস্থা লওক সমাজখনে যিটো ভয় কৰি থকা হয় যে আমাক সমাজে মানি নল'ব সেই ভয়টো যাতে সমাজখনলৈ কৰিবলগীয়া নহওক তেনেকুৱা এটা ব্যৱস্থা হওক বুলি সকলোৱে কিন্তু দাবী কৰি আহিছে সেইটো হোৱা নাই আজিলৈকে সেইটোতো হোৱাই নাই সেইটোতো আমাৰ ইউটোপিয়ান ভিজনতে থাকি গ'ল ক'ব গ'লে ভাবিব গ'লে এতিয়া আমাৰ যদি কটনৰ ইউনিভাৰ্চিটি বুলিয়ে ভাবোঁ সেনেকৈ যেতিয়া ক'লে কেণ্ডিডেটছ ইলেকশ্যন যেতিয়া হ'ল আমাৰ ষ্টুডেণ্ট কাউন্সিলৰ কাৰণে নিজে কেণ্ডিডেটছকেইটা ক'লে কি তেতিয়া আমি খুজিলোঁ কি হোৱাট এবাউট ৱাশ্বৰুমছ কি আবাউট ট্ৰান্সজেণ্ডাৰ্ছবোৰৰ কাৰণে ৱাশ্বৰুমছ কি হ'ব সিহঁতে নিজে ক'লে কি য'তে ত'তে কৰি দিয়ে সেইকেইটা হ'ল আমাৰ ইলেক্টেড কেণ্ডিডেটছ এটা বহুত ডাঙৰ কটন ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট কাউন্সিলৰ এতিয়া সেইবোৰ মানুহৰতো যদি সিমান লিটাৰেচি নাই আমি কমন মানুহক কি ক'ম আৰু সেইবোৰ সৰু সৰু কথা আচলতে কিন্তু সেই সৰু সৰু কথাৰ পৰাই গোটেই কথাবোৰ আৰম্ভ হয় সেইটো হয় আৰু ছেফটি ছেফগাৰ্ড বহুত ইম্পৰ্টেণ্ট হয় কেম্পাছৰ ভিতৰত ছেফগাৰ্ড ছ'চাইটিৰ ছেফগাৰ্ড এটা আপোনাৰ চিটি এটা ভিতৰত টাউন ভিলেজ ছেফগাৰ্ড ইজ ভেৰি ইম্পৰ্টেণ্ট আপোনাৰ ফাইনেন্সিয়েল এইড ছেফটি এইড মেডিকেল এইড সেইবোৰ তেতিয়াহে হ'ব তেতিয়া পিপল আৰ একচেপ্টেঞ্চ ইজ দ্য কি তেতিয়ালৈকে মানুহে একচেপ্ট নকৰে ৰিকনচাইল নকৰে এডভকেচি নকৰে থাৰ্ড জেণ্ডাৰৰ কাৰণে তেতিয়ালৈকে সেইটো অসম্ভৱ কথা তাৰ কাৰণে ট্ৰান্সৰ শিক্ষাৰ ক্ষেত্ৰত মই ভাবোঁ প্ৰতিগৰাকী শিক্ষিত হোৱাটো খুব জৰুৰী নহয় জানো সেইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু কনচিডাৰিং কি সিহঁত যেনেকুৱা বেকগ্ৰাউণ্ডছৰ পৰা আহে ধৰি ল'লোঁ কি সিহঁতে মেবি মিনিমাম ৱেজ বেকগ্ৰাউণ্ডৰ পৰা নহয় মেবি ক্লাছ হয় বা হায়াৰ ক্লাছ যোনটো হয় আৰু সেইটোও হ'ব পাৰে আগেন একচেপ্টেঞ্চৰ কথাটো আহি যায় মানুহে একচেপ্ট নকৰে এডুকেশ্যন আপোনাৰ হেৰি হ'ব লাগে মানে ৰিজাৰ্ভেশ্যন থাকিব লাগে ফৰ ট্ৰান্সজেণ্ডাৰ আই থিংক মেনি ইউনিভাৰ্চিটিজবোৰত আছে কিন্তু কটনত সেনেকৈ
নাই তো সেনেকৈ থাকিলে যোনবোৰে আহিব খুজিছে ওলাই আহিব খুজিছে কিন্তু ছাপৰ্ট নাই, ফেমিলি ছাপৰ্ট নাই, ফ্ৰেণ্ড ছাপৰ্ট নাই, এনি ছাপৰ্ট নাই, এটলিষ্ট নিজে অকলশৰে আহি কিনেও সিহঁতে এটলিষ্ট ৰিজাৰ্ভেশ্যনৰ কেটেগৰীত পঢ়ি কিনে সিহঁতে আগবাঢ়ি পঢ়িব পাৰে। তো আই থিংক দেট শুড বি মোৰ ইনকালকেটেড আমাৰ পলিচিছবোৰত। ৰাজনীতিত ট্ৰান্সসকলৰ অংশগ্ৰহণ এই বিষয়টোত মই অকণমান জানিব বিচাৰিছোঁ। I mean, politics is a very integral part of everybody's lives. You know, politics is not just about, you know, what the government does or what one politician does or anything. Politics is how people live their lives in a society. People, especially people from marginalized communities like the trans community and all, like they are the people who need the most help. They are the people who need the most aid, who need the most security, and they are the people who are the most ignored in these times, you know. So even if we go to see from the politics, from the small politics of the areas, even if we see like the politics that is going on in universities such as Cotton, like there is no space for trans people, and there is no space in the sense that there is no awareness about them in the first place. When will people care? People will care about them when they know what it is. Most people don't even know the difference between sexuality and gender at this point. Yes. You know, they mix that up and they're like, oh, he is that, he is that. They use that as slurs. They don't even have the education to understand what this person is, or you know, this is a human being. वो empathy नहीं आता है उन सबको. So I think the education is the most important part. So when you even talk about politics in these matters, in like the intersection of the queer community or the trans community with politics, it's of course very important because they are also humans and they're an active part of the society. And when you give them the opportunities that they need to grow and stand on their own feet, tabhi to jaake they will go up and help and contribute to society even more. If you don't give them the opportunities to study or give them the proper opportunities to, you know, work or like stand up for themselves, you know, if you don't give them those opportunities, then how can you just sit back and say कि like, you know, लोग ऐसे ही बोल देते हैं, oh they just go and beg, वो लोग आके कुछ पैसे मांगने आए होंगे या फिर ऐसा कुछ. If you don't systematically आता है वो, it's not just like society based, but वो systematically आता है. Society का mentality भले ही change ना हो at certain point, it is changing of course at very slow rate, but it's of course changing. लेकिन main point वो होता है कि एक systematic वो एक पावर बैलेंस जो होता है दैट इज़ वेरी स्क्यूड राइट नाउ. तो जब आप वो पावर बैलेंस जब थोड़ा सा शिफ्ट होगा एंड दे विल बी गिवन दिस अपॉर्चुनिटीज़, तभी दे विल बी एबल टू प्रोग्रेस. एंड व्हेन दैट प्रोग्रेस के साथ ऑफकोर्स विजिबिलिटी आएगा. यू नो, दैट इज़ द थिंग दैट इज़ नीडेड. वी डू नॉट नीड, you know, people to just you know, be like, oh, they are there, theek hai, we support. That's not the thing. We need to be active in their support. We need to be making laws. We need to be giving them aids for their education, for their work, for their livelihoods and all. That is how people progress. That is how economies progress. That is how societies progress. So one society cannot progress when you are oppressing some part of the society in general. You know, if a society has to progress, it has to take all of its people with it. So I think that is the thing that we need to focus on right now, giving them the proper opportunities, giving them the proper education and proper livelihoods. That should be the focus. খুব সুন্দৰকৈ কৈছে যে তেওঁলোকৰ সুৰক্ষাৰ ক্ষেত্ৰত আচলতে শিক্ষাগত দিশৰ পৰা আদি কৰি সমতাৰ ক্ষেত্ৰত সকলোখিনি সা সুবিধা প্ৰদান কৰিব লাগিব আৰু সহানুভূতিৰ দৃষ্টিৰে নহয় যে তেওঁলোকক সহানুভূতিৰ দৃষ্টিৰে যদি চোৱা যায় তেন্তে হয়তো যি ধৰণে আশা কৰা যায় সেই ধৰণে ট্ৰান্সসকলেও আচলতে কাম কৰিব নোৱাৰিব. প্ৰতি মুহূৰ্তত যদি সদায় পুতৌ আৰু সহানুভূতিৰ দৃষ্টিৰে চোৱা যায়. জয়িতাৰ কথা আপোনালোক সকলোৱে জানে, হয়তো আমাৰ এই মুহূৰ্তত অনুষ্ঠানটি চাই থকা লোকসকলে জয়িতাই যেতিয়া লোক আদালতত ন্যায়াধীশ হিচাপে নিযুক্ত হৈছিল তাৰ আগমুহূৰ্তৰ গোটেই জীৱনটো আচলতে বহু সংঘাতেৰে পাৰ হৈছিল. সামাজিক মাধ্যমত যথেষ্ট চৰ্চাত আছিল. সেইখিনি মুহূৰ্ততো বহুজনে প্ৰশ্ন কৰিছিল তেওঁক যে কি কৰিব, ট্ৰান্সক এই দায়িত্ব দিয়া হৈছে, কিন্তু সেইখিনি কৰি দেখুৱাইছিল. কিবা এটা কৰি দেখুৱাৰ পাছত সেই সমাজখনে আচলতে একচেপ্ট কৰে বা গ্ৰহণ কৰে এই কথাটো যে কিবা এটা ভাল নকৰালৈকে কিন্তু সমাজে গ্ৰহণ নকৰে. কিবা এচিভ কৰিলে তেতিয়া সিহঁতৰ প্ৰশংসাটো কৰা হয়, উই ফ'কাছ অন দেম, লাইক বহুত প্ৰেইজ কৰোঁ, বাট সেইটোৰ আগত নকৰোঁ. এইটোৰ বিষয়ত মানে ক'ব গ'লে আমাৰ ছ'চাইটিটো এনেকুৱা হৈছে, লাইক ইফ ইউ টক এবাউট দ্য ইণ্ডিয়ান ছ'চাইটি এজ এ হোল, লাইক মানুহে অনলি এডুকেশ্যনটো আজিকালি ভেলিউ কৰে. এণ্ড ইফ এডুকেশ্যন লৈ কেনে একো কিবা এচিভ কৰিব নোৱাৰিলে সেইটো নাচায়. ফৰ এক্সাম্পল, দেৰ আৰ লট অফ ইন দ্য কুৱেৰ কমিউনিটি ইটছেল্ফ আমি বহুত ক্ৰিয়েটিভ হয়. You know, we are very creative in performing arts in various fields, but সেইবোৰ নেগলেক্ট কৰি দিয়া হয়. সেইবোৰ achievements-বোৰ কাউণ্ট নকৰে. বাট ইফ একাডেমিক বেকগ্ৰাউণ্ডৰ পৰা কোনোবা এচিভমেণ্টছ কৰিছে দেন সেইবোৰ কাউণ্ট কৰে. বাট আই বিলিভ আমাৰ ছ'চাইটিটো
আৰু অলপ অ'পেন হ'ব লাগে এইটো মাইণ্ডছেটটো লৈ কেনে যে মানুহবোৰে ইভেন দ এচিভ নকৰে বাট ষ্টিল সিহঁতৰ মৰেল ভেলিউজবোৰ সেইটো মানে চাব লাগে মৰেল ভেলিউজবোৰ এণ্ড ইফ ইউ টক এবাউট লাইক how we can be more accepting, it's like teaching our upcoming generations to be much more open and acceptable. Like if I see my cousins or anyone like my younger ones, if I see, I will see them like bahut manu still etu transgender to hetu passed on hoy ase from generation to generation that lora and swali dutai mane compartmentalize hoy ase dutai category hetur bahirot ekue nai so hetu sale olop kiba beya lage so like I believe education is an important key, but moral values bur jonto parents like pass down koribo lage hetu ami focus koribo lage. And if I talk about our university itself, we are also taking a lot of initiatives. For example, we have a queer collective which is called ষণ'ত. We are for creating a safe space within of all the queer people. Jimano trans ase, jimano gays, lesbians ase, hihotor karone ami eta safe space create koribo bisarisu university. Ite kiman man ase tate student? Actually, kobo gole if I have to say, our university queer people bahut ase. 65 in ষণ'ত. In ষণ'ত there is 65, but apart from that aro bahut kezone aise junbur aha nai because they are so closeted hiote like bhoy pai ahibo ulai ahibo mane because hiote bhabe jodi itu queer collective join kore hiot like yate join korle hiote olop mane ki koy visible hoi jabo. For example, hiote parents e gom pai jabo pare. কটন বিশ্ববিদ্যালয়ত স্পৰ্শৰ কথাটো ক'লে যে স্পৰ্শই বহুজনক সামৰি লৈছে এতিয়ালৈকে প্ৰায় 50 জনৰ ওপৰত কিন্তু আৰু বহু আছে লাহে লাহে ইয়াত অন্তৰ্ভুক্তি হৈছে মই সেই কথাটোৱে জানিব বিচাৰিছোঁ কটনত যেনেকৈ স্পৰ্শ আছে ঠিক তেনেকৈ অন্যান্য মহাবিদ্যালয় বিশ্ববিদ্যালয় প্ৰতি শিক্ষানুষ্ঠানত থকাটো বিচাৰানে তেনেকুৱা ধৰণৰ সংগঠন থাকিব লাগেনে হয় হয় তেনেকুৱা সংগঠন থকা বহুতে জৰুৰী হয় আজিকালিৰ দিনত বুলি নকওঁ আগতেও বহুতে জৰুৰী আছিলে কিন্তু আগতৰ ইমান ৰিপ্ৰেজেণ্টেশ্যনটো নাছিলে আগতে বাট এতিয়া যিহেতু বেছি জেনেৰেশ্যনটোৱে জানি আহি আছে বেছি ৰিপ্ৰেজেণ্টেশ্যনটো হৈ আহি আছে মই বিচাৰোঁ যে চবতে এনেকুৱা এটা ছ'চাইটি থাকিব লাগে যোনটো লাইক আমাৰ যোনটো কুৱেৰ মানুহবোৰ হয় কুৱেৰ মানুহবোৰক ৰিপ্ৰেজেণ্ট কৰে ছেফ স্পেচ দিয়ে কাৰণ আমি জানো যে কুৱেৰ মানুহবোৰে বহুত হেৰেছমেণ্ট ফেচ কৰে যোনটো মানুহবোৰক মানে ক'ব নোৱাৰে যদিও কয় সিহঁতক ঠাট্টা কৰা যায় বহুতখিনিয়ে ঠাট্টা কৰা যায় আৰু ক'ব গ'লে আমি যদি কলেজ নিৰ্বাচন ইউনিভাৰ্চিটি নিৰ্বাচনৰ যদি কথা ক'ব যাওঁ তাতে তেনেকুৱা ৰিপ্ৰেজেণ্টেটিভ নাই মানে কুৱেৰ ৰিপ্ৰেজেণ্টেশ্যন নাই এণ্ড যদিও আছে সিহঁতে যদি ইলেকশ্যন উঠে সিহঁতে নিজৰ আইডেণ্টিটিটো লুকাই ৰাখে কাৰণ আমি যিমানে ছাপৰ্ট দেখাব নাযাওঁ কিয় ছ'চাইটিত ইটো এটা টেবু আছে যে যদি সিহঁতে ট্ৰান্স পাৰ্চন হয় বা কুৱেৰ পাৰ্চন হয় দে আৰ নট এলিজিবল এনাফ সিহঁতে মানে সিহঁতক উইক বুলি ভাবে যে সিহঁতে নোৱাৰে এইবোৰ ৰেছপনচিবিলিটি হেণ্ডেল কৰিব সেইকাৰণে সিহঁতে নিজৰ আইডেণ্টিটিটো লুকাই ৰাখে যে মই এইটো নহয় কাৰণ সিহঁতে ভয় কৰে যে আইডেণ্টিটি যদি মানুহৰ আগত ওলাই দিয়ে সিহঁতে ভোটছখিনি নাপাব আৰু বাকী ইউনিভাৰ্চিটিবোৰতো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ আমি দেখিছোঁ এতিয়া মিৰাণ্ডা হাউচত আছে বা দিল্লী ইউনিভাৰ্চিটিত আছে বা দিল্লী ইউনিভাৰ্চিটি প্ৰায় মেক্সিমাম কলেজতেতো আছে এইটো কুৱেৰ এইটো ছ'চাইটিটো অসমত বহুতখিনিয়ে কম বহুত কমেই শুনিছোঁ সেই এৱাৰনেছটো নাই তাৰ কাৰণটো কি বুলি ভাবা কাৰণটো মই ভাবিম যে অকণমান বেকৱাৰ্ড আছে মেণ্টেলিটিটো বা মই অকণমান MLA বা মিনিষ্টাৰবোৰকো অকণমান দোষ দিম কাৰণ সিহঁতে ইমান কথা নাপাতে সেইটোৰ কথা মানে মানুহবোৰে নাভাবে সেইটোক ইম্পৰ্টেণ্ট টপিক বুলিয়ে নাভাবে ইলেকশ্যনৰ টাইমতো বহুতখিনি এজেণ্ডা দিয়ে এতিয়া যেনেকৈ মানে স্কলাৰশ্বিপ দি আছে নিযুত মইনা নিযুত বাবু মানে মই ভাবোঁ যে ট্ৰান্স মানুহবোৰক বেছি দিব লাগে সেইটো কাৰণ সিহঁতে মষ্ট অফ দ্য টাইম সিহঁতে ফেমিলিৰ পৰাও ছাপৰ্ট নাপায় এতিয়া ছোৱালী হওক ল'ৰা হওক সিহঁতে অকণমান হ'লেও ছাপৰ্ট পায় পেৰেণ্টছৰ পৰা যিহেতু সিহঁতৰ নিজৰে বাচ্ছা হয় কিন্তু ট্ৰান্সবোৰক বহুতে অৰফেন কৰি দিয়ে ৰাস্তাত এৰি দিয়ে যেতিয়া গম পায় যে সিহঁত ট্ৰান্স হয় তো আই থিংক দে ডিজাৰ্ভ দ্য স্কলাৰশ্বিপছ মোৰ বৰ সুন্দৰকৈ কথাখিনি উল্লেখ কৰিছে এতিয়া চৰকাৰে বহু আঁচনি উলিয়াইছে ছাত্ৰৰ বাবে ছাত্ৰীৰ বাবে ট্ৰান্সৰ বাবে কোনো বিশেষ তেনেধৰণৰ আঁচনি নাই এই যে মই আৰম্ভণিতে কৈছিলোঁ যে 343 গৰাকী ৰেজিষ্ট্ৰেশ্যন কৰিছে সেইসকলে এবাৰ 2026 বিধানসভা নিৰ্বাচনত তেওঁলোকে ভোটদান কৰিব গতিকে সেইসকলৰ ভোটটো বিচৰা হৈছে নে এটা ভোটত হাৰিলেও কিন্তু হাৰিব কাৰণ তেনেকৈ চাব গ'লে ভোটাৰ্ছ বহুত আছে এতিয়া নৰ্মেল যোনবোৰ
চিছ পাৰ্চনবোৰ থাকে, চিছ ষ্ট্ৰেইট পাৰ্চন, সেইবোৰ মানুহক ভোটাৰ্ছ বহুত আহে। সিহঁতক ভোটাৰ্ছ মানে সিহঁতৰ যোনটো মেল থাকে বা সিহঁতক মানে বহুত এটা লিডাৰ ৰ'ল মডেল হিচাপে চোৱা হয়, সিহঁতক বেছিকৈ ভোটছ আহে। আৰু এইটো আপুনি যোনটো কৈছে 330+ মানে ভোটাৰ্ছ ৰেডি হৈ আছে ভোট দিবৰ কাৰণে, সেইটো মানে নৰ্মেল যোনবোৰ চিছ পাৰ্চন হয়, যোনবোৰ ষ্ট্ৰেইট পাৰ্চন হয়, সিহঁতৰ কম্পেৰিজনত সেইটো বহুতেই কম। তো সিহঁতৰ মানে আগৰ পৰাই কয় সেইটো মাইনৰিটিটো মানে নেগলিজিবল হয়। এইটো মাইনৰিটিটো সদায় আগৰ পৰাই মানে দে ডিজাৰ্ভ আ ৰিজাৰ্ভেশ্যন, চিট ৰিজাৰ্ভেশ্যন দে ডিজাৰ্ভ ইট। কাৰণ মানে ট্ৰান্স পাৰ্চনক বা কুৱেৰ পাৰ্চনক ৰিপ্ৰেজেণ্ট কৰা মানুহ বহুতে কম পলিটিক্সত। তো আই থিংক দে ডিজাৰ্ভ ছাম স্পেচিয়েল ৰিজাৰ্ভেশ্যন, যাতে সিহঁতেও মানে অংশগ্ৰহণ কৰিব পাৰে ইকুৱেলি লাইক দ্য আদাৰ পিপল। লাইক যোনবোৰ এতিয়া চাব গ'লে from the 90s or by 80s, women have started getting representation, but আগৰ পৰাই মেনৰ বেছিকৈ পায় ৰিপ্ৰেজেণ্টেশ্যন, womenও লাহে লাহে পাব ধৰিছে, বাট লাহে লাহে ৰিজাৰ্ভেশ্যন বাঢ়িছে। হয়, বাট সেইটো চেঞ্জটো আমি ট্ৰান্স পাৰ্চনৰ মাজত চাব নোৱাৰোঁ। সেইটো আগৰ পৰা যোনটো টেবু আছিলে সেইটো বহুত ক'ব গ'লে 5% 10% কমিছে, বাট বহুতখিনি এতিয়াও টেবুখিনি এতিয়াও আছেই যে সিহঁতে কেপেবল নহয় মানে ৰাজ্যটো চলোৱা, মানে সেইটো ভাবে আৰু মানুহে যে কেপেবল নহয়। কাৰণ একৰ্ডিং টু দেম মানে সিহঁতে যদি নিজৰ আইডেণ্টিটিটোৰ লগতেই যদি মানে কমফৰ্টেবল নহয়, সিহঁতে ৰাজ্যটো কি চলাব, সেনেকৈ ঠাট্টা কৰে মানুহক। তুমি ৰাজনীতি ভাল পোৱা? ৰাজনীতি ভাল নাপালেও মানে পাৰ্ট হ'বই লাগে, কাৰণ ডেটছ আ ভেৰি ইণ্টিগ্ৰেল পাৰ্ট অফ আৱাৰ লাইফ। সচেতন ভোটাৰ, কেতিয়াবা ৰাজনীতিত যোৱাৰ মন আছে নেকি? নাই একদম নাই। খুব সুন্দৰকৈ তেওঁ কথাখিনি কৈছে, মনৰ কথাখিনি আচলতে, যে কেনেকুৱা ধৰণৰ হ'ব লাগে বাতাবৰণবোৰ। এই বিষয়বোৰ দীঘলীয়া বিষয়, দীৰ্ঘ সময় ধৰি এই কথাখিনিক লৈ আলোচনা হৈছে, কিন্তু আলোচনাৰ মাজত কথাবোৰ ৰৈ যায় বাবে ক'ৰবাত হয়তো এওঁলোক সুখী হৈ নুঠে। মই আকৌ সেই প্ৰসংগটোলৈকে আহিব বিচাৰিছোঁ। আৰু কেনেকুৱা ধৰণৰ দাবী আৰু কেনেকুৱা ধৰণৰ কথাবোৰ ক'ব বিচাৰিবা যে অসমত এইখিনি প্ৰথমে হ'ব লাগে, ট্ৰান্সৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ কামবোৰ কৰিব লাগে এইখন চৰকাৰে, তেনেকুৱা কিবা দাবী আছে নেকি? প্ৰথমতে পলিচিজৰ কথা নকওঁ, এজ আ ব্ৰিফ, এজ আ মৰেল ভেলিউ কম চব মানুহবোৰকে কি ডিছক্ৰিমিনেশ্যন কৰা বন্ধ কৰক। ডিছক্ৰিমিনেশ্যন কৰি একো লাভ নাই, কাকো খালি চাইডলাইন কৰা হ'ব, শ্বেডোজত ৰখা হ'ব, সেইবোৰ একো প্ৰগ্ৰেছিভ ছ'চাইটিৰ এইটো এটা হেৰি নহয়, এক্সাম্পল নহয়। ডেট ইজ নট এ প্ৰগ্ৰেছিভ ছ'চাইটি। বাকী পলিচিজৰ ক'ব গ'লে কামিং বেক টু দ্য ছেইম থিং, য'ত ৰিজাৰ্ভেশ্যন থাকিব লাগে, আপোনাৰ ডিছক্ৰিমিনেশ্যন এক্ট এটা থাকিব লাগে, য'ত এণ্টি ডিছক্ৰিমিনেশ্যন এক্ট এটা থাকিব লাগে, য'ত কৰাৰ লগে লগে পিপল কেন কমপ্লেইন, কিবা ফ'ৰাম এটা থাকিব লাগে য'ত মোৰ এনেকুৱা হৈছে আৰু মানে হেল্প ল'বলৈ, আৰু যেনেকৈ আপোনাৰ কটন ইউনিভাৰ্চিটি ধৰ স্পৰ্শ আছে, আৰু এজ এ হোল ফৰ গুৱাহাটী বা চিটি বা আছাম সেনেকুৱা এটা ফ'ৰাম এটা থাকিব লাগে। তাৰপিছত আপোনাৰ ফাইনেন্সিয়েল এইড থাকিব লাগে পঢ়া শুনাৰ কাৰণে, হায়াৰ এডুকেশ্যনৰ কাৰণে সিহঁতক এক্সট্ৰা ফাইনেন্সিয়েল এইড দিব লাগে। মেডিকেল এইডছো আছে বহুত, কিছুমানে বহুত জেণ্ডাৰ ৰিকনষ্ট্ৰাকশ্যন চাৰ্জাৰী কৰিব খুজিছে, সেইবোৰত কৰিব দিব লাগে। আই থিংক ডেট শ্বুড বি আপলিফটেড। মানে যোনটো মানুহে ভাবে কি ভিতৰৰ পৰা সিহঁত যি হয় সিহঁত সেইটোৱে হয়, আৰু সিহঁতে যদি এক্সটেৰিয়ৰ ৱাইজ অফ ফিজিকেল এৱেৰনেছ সেনেকৈ মানে ফিজিকেল এপিৰিয়েঞ্চটো যদি সেনেকৈ ৰাখিব খুজিছে, ৱাই নট? ইউথবোৰক ক'ব লাগে, দে শ্বুড বি একচেপ্টফুল এবাউট ইট। সেই আই থিংক এডভকেচি ইজ দ্য বেষ্ট থিং ফৰ নাও, পলিচিছবোৰৰ কাৰণে যদি ক'ব লাগে। অসম চৰকাৰে আচলতে সেইখিনি দিশৰ ওপৰত যাতে গুৰুত্ব দিয়ে, এই কথাখিনি ক'ব বিচাৰিলে মই অকণমান আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। এইবাৰ মই আৰু এটা প্ৰসংগ, আমাৰ সাধাৰণতে সাধাৰণ লোকসকলৰ এই ট্ৰান্স বুলি ক'লে ধাৰণাবোৰ বৰ স্পষ্ট নহয়। এই ধৰণেও ভাবি লয় একাংশই যে ৰাস্তাই ঘাটে হাতত 10 টকা 20 টকা লৈ পইচা বিচাৰি থকা যিসকল, সেইসকলৰ দুই এটা কুকৰ্মৰ বাবে গোটেই ট্ৰান্সসকলক গালি পৰা হয়। ধৰি লওক ৰাস্তাত ঘূৰি থকা এগৰাকীয়ে কিবা এটা ভুল কৰিলে, সেইগৰাকীৰ বাবে গোটেই ট্ৰান্সসকলক সাঙুৰি যে এইসকল এই জাতিটোৱে এনেকুৱা, সেই প্ৰসংগটো এগৰাকী শিক্ষিত যুৱতী হিচাপে কি ক'ব বিচাৰিবা? প্ৰথম কথাটো সেইটো তেখেতে যোনটো কৰে বা 10 টকা লৈ বা ৰাস্তাত যোনটো পইচা খোজে, সেইটোতো এটা প্ৰকাৰে গভৰ্ণমেণ্টৰ মানে হেৰি হৈছে, বিকজ স্কিম যদি নাই, জব যদি নাই, কোনো যদি কামত নাৰাখেতে ৰাস্তাতে যাব লাগিব না। এতিয়া আমিও ষ্টুডেণ্ট হিচাপে পঢ়ি ওলাই আহিছোঁ, বাট আমাৰো এমপ্লয়মেণ্টৰ জব পাম নে নাই সেইটো মানে চিয়'ৰ নহয়। যদি মই এতিয়া ধৰক মই যদি ট্ৰান্স মেন হৈ যাওঁ, কিন্তু মোৰ আইডেণ্টিটি চেঞ্জ কৰিব লাগিব, গভৰ্ণমেণ্টে TG কাৰ্ড ওলাই দিছে, কিন্তু মই যদি TG কাৰ্ড লৈ নাযাওঁতে মোক এজনী মহিলা হিচাপে চবে ধৰিব, তেতিয়া মই চাকৰিও নাপাম চাগে বা সেনেকুৱা। তেতিয়া মই এইটো কোৱা নাই যে ৰাস্তাত ঘূৰিম, বাট আমাৰ তাত অপশ্যনো নাথাকিব। সেনেকৈ যোনবোৰ ট্ৰান্স মহিলা হয়, যোনে ঘূৰে বা কিবা হেৰি কৰে, সিহঁতৰো মানে ছিকিয়ৰ ফিউচাৰ নাই আৰু জব হেৰি নাই। আৰু যোনটো
ষ্টিৰিঅ'টাইপ বুলি যোনটো কয়, যোনটো এটা ন'শ্যন হয় কিয় এজন মানুহে বেয়া কৰিছে চব মানুহে সেনেকুৱা হ'ব বুলি, তো সেইটো আমি সদায় কেৰি কৰি লৈ ফুৰিছোঁ মানে যোনটো LGBTQIA++ বুলি যোনটো কওঁ মানে বহুতটা জেণ্ডাৰ আছে, সেইটো কথা কোনেও বুজিবই নিবিচাৰে। আৰু অকল জেণ্ডাৰ কথাই নকয়, যদি আমি লেছবিয়ান, গে বা বাইছেক্সুৱেল সিহঁতৰ কথা কওঁ বা ইণ্টাৰছেক্স যোনটো হয় সেইটো এটা মানে জেণ্ডাৰে হয় আৰু সেইটো আমি কনচিডাৰ নকৰোঁ, মানে সেইটো ছেক্সটো আমি বহুত মানে পলিচিছটো নাই আৰু প্লাছ আমাৰ ষ্টিৰিঅ'টাইপ আছে যে সেনেকুৱা মানুহবোৰ ভাল নহয় চাগে, বেলেগ ছোৱালী চাই। এই ক্ষেত্ৰত মই আৰু এটা সংযোজন কৰিব বিচাৰিছোঁ, সততে কিন্তু এনেকুৱা এচাম থাকেও যিসকলে নিজকে ভুৱাকৈ তৃতীয় লিংগ বুলি নিজক সজাবলৈ চেষ্টা কৰে ৰাস্তাই ঘাটে থকা। আমি বহু বাতৰি নিজে মই পঢ়িছোঁ যিসকল আচলতে তেনেকুৱা নহয় কিন্তু ভুৱাকৈ নিজক তেনেকৈ সজায় আৰু নিজকে ট্ৰান্স বুলি তেওঁলোকে দেখুৱাব বিচাৰে আৰু তেওঁলোকে কৰা ভুল এটাৰ শাস্তি বেলেগে পাবলগীয়া হয়। এতিয়া ধৰা হওক তেনেকুৱা এগৰাকী অভিযুক্ত, তেওঁক থানালৈ নিয়া হ'ল, তেওঁ কিবা এটা ভুল কৰিলে, তেনেকুৱা এগৰাকীক লৈ যোৱা হ'ল। এতিয়া ৰাখিব ক'ত? প্ৰায় সংখ্যক থানাত ট্ৰান্সৰ বাবে পৃথককৈ কাৰাগাৰ নাই, গতিকে পুৰুষক ৰাখিলে মহিলাক ৰাখিলে তেওঁক ৰাখিব নোৱাৰে, গতিকে তাৰ পৰা উলিয়াই দিলে। তেওঁ আকৌ ভুল কাম এটা কৰিবলৈ সাহস পালে, কাৰণ আমাকতো নাৰাখে, গতিকে কৰিবলৈ সুবিধা পালে। আৰু সেইটো বহিৰাজ্যৰ পৰা অহা একাংশই অসমত বেছিকৈ কৰাই দিয়া আমি দেখিবলৈ পাইছোঁ ৰাস্তাই ঘাটে। সেইবিলাকক লৈ কি ক'ব যিবোৰে নিজকে ভুৱাকৈ পৰিচয়টো দিয়ে? সেইটোৱে যেনেকৈ আপুনি ক'লে পুলিচ ষ্টেচনত যদি যায় ৰাখিবলৈ নাই, আৰু পুলিচ ষ্টেচনত ৱমেন চেল বা এনেকুৱাকৈ ৱমেনৰ কাৰণে চেল আছে ন, বাট ট্ৰান্স ৱমেনৰ কাৰণে নাই। যেনেকৈ ওৱান ষ্টপ চেণ্টাৰ, সাক্ষী চেণ্টাৰ্ছবোৰ, তাত মানে আপোনাৰ যেতিয়া এজনী ৱমেনৰ ওপৰত বা এজনী মহিলাৰ ওপৰত ডমেষ্টিক ভাইলেঞ্চ হয় তেতিয়া সেইটো কনচিডাৰ কৰে কি ঠিক আছে তেখেতৰ প্ৰব্লেম হৈছে। কিন্তু যদি ট্ৰান্স ৱমেনৰ ওপৰত ডমেষ্টিক ভাইলেঞ্চ হয় সিহঁতে তাত যাব নোৱাৰে, বিকজ জন্মগতিটো সিহঁতৰ মেলে হয়, তো সিহঁতে কনচিডাৰ নকৰে সিহঁতক। তো সেইটো এটা প্ৰব্লেম। তো গভৰ্ণমেণ্টে পলিচি বনাইছে, ৰুলছ বনাইছে, ৰেগুলেশ্যনছ বনাইছে, ছিষ্টেম বনাইছে, কিন্তু তাত ইনক্লুড কৰা নাই ট্ৰান্স পাৰ্চনক বা ট্ৰান্স ৱমেনক, সিহঁতক ইনক্লুড কৰাই নাই এতিয়ালৈকে, কাৰণ ৰিপ্ৰেজেণ্টেশ্যনে কৰা নাই। আৰু সেইটো কাৰণে বেছিভাগ যোনটো ভাইলেঞ্চ বা প্ৰব্লেম হয় বা ডিছৰেগুলেশ্যন হয় সেইটো ৰিজনৰ কাৰণে হয় কি মানে সিহঁতে ওলাই আহিব নোৱাৰে। আৰু টৰ্চাৰটোতো হৈয়ে আছে বহুত টাইমৰ পৰা, লাইক আপুনি কেতিয়াবা দেখা পায় সেই টৰ্চাৰটো নিউজ লাইফত, যদি লাকি হয়, আৰু কেতিয়াবা দেখা নাপায়, এইটো মানে চকুৰ মাজেদিয়ে গুচি যায়। আৰু বহুতে এইটো দবাবলৈও ট্ৰাই কৰে, কাৰণ যদি এজন ট্ৰান্স মহিলাৰ ওপৰত বা এটা ট্ৰান্স মেনৰ ওপৰত যদি ভাইলেঞ্চ হয় সেইটো বহুত ডাঙৰ ইছ্যু হৈ যায় আজিকালি, মানে ট্ৰেণ্ডত হোৱা নিচিনা হৈ গৈছে। তো সেইটো কাৰণে আৰু বহুতে লুকায়ো থাকিব বিচাৰে, যেনেকৈ এতিয়া আমাৰ মাজতে বহুতে বহুত কথা ক'বলৈ আছে কিন্তু সিহঁতে ক'ব নোৱাৰে, কাৰণ সিহঁতৰ আইডেণ্টিটিটো ওলাই পৰিব। তেনেকৈ বহু বছৰ পিছুৱাই গৈ আছে নেকি? সমাজখনলৈ ভয় কৰি সেইটো হয়নে? সমাজখনলৈতো ভয় কৰি হয়ে, আৰু মানে মানুহ ওলাই আহিব নিবিচাৰে, ভয়টো কৰিবই। আৰু 10 বছৰ কি ট্ৰান্স মানুহ এতিয়া জীয়াই নাথাকিব নি? যদি 10 বছৰ লাগিবই, গভৰ্ণমেণ্টে কৈছে কি সময় লাগিব, সময় লগালৈকেতো চাগে ট্ৰান্সবোৰ ঢুকাই থাকিব, সিহঁতৰ জীৱলৈ মানে উপায়ে নাই, মানে গুৱাহাটীত বা বেলেগ চিটিত বা যোনটোৱে মানে নলওক, ষ্টেট যোনটো নলওক, তো ৰখি থাকিবলৈ সময় নাই মানে। কাৰণ এনেকুৱা নহয় যে 10 বছৰ পিছতহে ট্ৰান্স মানুহ জন্ম ল'ব, এতিয়াও আছে, জীয়াই আছে, আমাৰ মাজতে আছে বহুত ট্ৰান্স মানুহ। তো সেইটোৱে। অভিভাৱকসকলক লৈ কি ক'ব, পিতৃ মাতৃসকলক লৈ কি ক'ব? মই এইটোৱে ক'ম যে সিহঁতে আৰু একচেপ্টিং হ'ব লাগে, কাৰণ যোনটো প্ৰথম মানে এনেকুৱা মানুহৰ লগত যাৰ লগত আমি প্ৰেম কৰিবলৈ শিকোঁ বা মৰম কৰিবলৈ শিকোঁ এইটো আমাৰ পিতৃ মাতৃয়ে থাকে। আমি ওলাই আহি কেনে এনেকুৱা নহয় যে বেলেগ মানুহৰ লগত প্ৰেম কৰা ষ্টাৰ্ট কৰি দিওঁ। আমাৰ সদায় পেৰেণ্টছে ফাৰ্ষ্ট প্ৰায়ৰিটি, সিহঁতে আমাক গাইড কৰে, যে সিহঁতে আমাক এনেকৈ গাইড কৰে যে আমি ভুল হয় বুলি বা আমাৰ জন্মগতিটো ভুল হয়, তেতিয়া এটা থাকে ন, ছেল্ফ এষ্টিম কম থাকে। তো আমি যদি নিজকে ভৰসা কৰিব নোৱাৰোঁ, গভৰ্ণমেণ্টক বা কোনোবা এটা ছিষ্টেমৰ ওচৰলৈ আমি কিয় যাম ভৰসা কৰিবলৈ? তো সেইটো এটা মেইন বস্তু। তো পিতৃ মাতৃয়ে অলপমান একচেপ্টেঞ্চ হ'ব লাগে, কাৰণ এইটো বহুত নতুন বস্তু হয়, সিহঁতেও নাজানে বাৰু, সিহঁতৰ ভুল নাই, কাৰণ সিহঁতে যোনটো পঢ়ি আহিছে সেইটোৱে আমাকো শিকাব, যোনটো শিকি আহিছে, যোনটো দেখি আহিছে। যদি ছ'চাইটিয়ে কয় কি এইটো বস্তু ভুল হয়, তেতিয়া পেৰেণ্টছেও সেইটোৱে ক'ব যে তই এইটো নকৰিবি, এইটো ভুল হয়। কিন্তু পেৰেণ্টছেও বুজিব লাগিব যে ছ'চাইটিটো সদায় চেঞ্জ হৈ আছে, আৰু চেঞ্জৰ লগতে একচেপ্টেঞ্চো আহিব লাগে। আৰু এনেকুৱাও বহুত কথা আছে যে এতিয়াও বহুতখিনি ইন মেনি পাৰ্টছ অফ দ্য কাণ্ট্ৰি, বহুত গাঁওবোৰত, চহৰতো ক'ব গ'লে বহুতখিনি ফেমিলিত ভাবে যে
ট্ৰান্স পিপল হ'লে বা কুৱেৰ পিপল হ'লে সেইটো মেণ্টেল ডিছঅৰ্ডাৰ বুলি ভাবে, ৰোগী বুলি ভাবে সিহঁতক, যে বাবাৰ তাতে লৈ যাওঁ, মন্দিৰত লৈ যাওঁ, ঠিক কৰাই দিব, ওঝাৰ তাতে লৈ যায় ঝাৰি দিম, ঠিক হৈ যাব, বা ডক্টৰ তাতে চাইকাট্ৰিষ্টৰ তাতে লৈ যায়, চাইকলজিষ্ট তাতে লৈ যায়, যে কয় কিবা এটা প্ৰব্লেম আছে তই ঠিক হৈ যাবি। সেইটো নিজৰ যে সেইটো এটা পাৰ্ট অফ দেয়াৰ আইডেণ্টিটি সেইটো নুবুজে। সিহঁতক মানে বেমাৰ হৈছে কিবা ঠিক হৈ যাব সেইটো বুলি ভাবে, সেইটো একচেপ্ট কৰিবই নোখোজে যে সেইটোও এটা এক্সিষ্ট কৰে সেনেকুৱা এটা বস্তু, মানে বুজিবই নোখোজে। কোনোবাই যদি বুজাবও যায় সেইটোক বেমাৰ বুলি ভাবে, বুজিবই নোখোজে। এটা পৰিৱৰ্তন তেওঁলোকে কামনা কৰে, সেই পৰিৱৰ্তনটোৱে আচলতে সকলোকে যাতে সুবিধাত ৰাখিব পাৰে, সেই পৰিৱৰ্তনটোৱে যাতে এটা শক্তি বৃদ্ধি কৰিব পাৰে প্ৰতিগৰাকী ট্ৰান্সৰ। আৰু বিশেষকৈ পিতৃ মাতৃসকলক লৈ তেওঁলোকে কৈছে যে পিতৃ মাতৃ অন্ততঃ ঘৰখনত নিজৰ সন্তানটিক বুজক, যে সন্তানটি যদি অকণমান পৃথক তেন্তে সন্তানটিক অকণমান বুজিবলৈ চেষ্টা কৰক। এই কথাখিনি তেওঁলোকে আজি ক'ব বিচাৰিলে। আৰু এইসকল আচলতে নতুন ভোটাৰ, তেওঁলোকে ভোটদান কৰিবৰ বাবে ইতিমধ্যে সাজু হৈছে 2026 বিধানসভা নিৰ্বাচনত। আৰু তাৰ প্ৰাক মুহূৰ্তত তেওঁলোকে নিজৰ মনৰ কথাখিনি কৈছে। পৃথক আঁচনি নাই সেইখিনি কথা কৈছে, সুৰক্ষাৰ কথা কৈছে, সচেতনতাৰ কথা কৈছে। আৰু অসমত অন্য ৰাজ্যৰ তুলনাত অসমত আচলতে সেই সচেতনতাৰ আৰু বেছি প্ৰয়োজন। গাঁৱে গাঁৱে আচলতে সেইধৰণে প্ৰতিগৰাকী সচেতন হওক, পিতৃ মাতৃৰ পৰা সেইখিনি আৰম্ভ হওক। আৰু প্ৰতিগৰাকী ৰাজনীতিবিদে, যিহেতু নিৰ্বাচনৰ সময়, গতিকে ৰাজনীতিবিদসকলেও এই বিষয়বস্তুৰ ওপৰত অকণমান যাতে গুৰুত্ব আৰোপ কৰে, পৃথক আঁচনি, সুৰক্ষা, শিক্ষাৰ সকলোতে ক্ষমতা প্ৰদান কৰিবলৈ। অৰ্থাৎ এওঁলোক গণতান্ত্ৰিকভাৱে তেওঁলোকৰ শক্তি বৃদ্ধি কৰিবলৈ তেওঁলোক আগবাঢ়ি আহিছে, তেওঁলোকে ভোটদান কৰিব। গতিকে এওঁলোকৰ ভোটটো আন এগৰাকীৰ সমানেই কিন্তু গুৰুত্বপূৰ্ণ। গতিকে সেই কথাটো ভাবোঁ যে যথেষ্ট পৰিমাণে লক্ষ্য ৰখাটো উচিত। আৰু আজিৰ অনুষ্ঠানটিৰ জৰিয়তে সেই কথাখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। কটন বিশ্ববিদ্যালয় এওঁলোক উচ্চ শিক্ষিত যুৱক যুৱতী, এওঁলোকে কথাখিনি ক'লে। আজি বহু সংখ্যক আহিছিল, কিন্তু সেই সমস্যা সমাজৰ ভয়ত ক'ৰবাত নিজৰ চিনাকিটো সন্মুখত, কেমেৰাৰ সন্মুখত আনিব নিবিচৰাৰ বাবে সেইসকল আজি আমাৰ ওচৰলৈ নাহিল। কিন্তু যিসকল আহিল তেওঁলোকে মনৰ কথাখিনি ক'লে। ইমান সময় অনুষ্ঠানটি চোৱাৰ বাবে আপোনালোককো আমি ধন্যবাদ জনাইছোঁ। আৰু কথন বিজ্ঞান অনুষ্ঠানটিৰ পৰা মই এঞ্জেলা চাংমাই বিদায় লৈছোঁ। ভালে থাকক সকলো, নমস্কাৰ।